আজি ঘোঁৰা এটা পাই গ'লো, ঘৰলৈ লৈ যাব লাগিব দেই, উঠি চাব লাগিব, মজা লাগিব উঠিবলৈ। হেল্ল' গাইজ, গুড মৰ্ণিং, ৱেলকাম বেক টু মাই ব্ৰেণ্ড নিউ ব্লগ। আজি আমাৰ গাঁওখনৰ পৰিৱেশটো অলপ দেখাম বুলি চেষ্টা কৰিছোঁ, মানে ভাবিছোঁ। তো আমাৰ ঘৰৰ আগফালটো অলপ দেখাবলৈ চেষ্টা কৰিম। তো আগফালে এয়া আমাৰ কপৌ ফুল ফুলিলে, দেখিছে। আপোনালোকৰ ঘৰত এনেকুৱা ধৰণৰ কপৌ ফুল আছেনে? বগাটো আছে আপোনালোকে তেওঁ একচুৱেলি কপৌ ফুল কয় নে বেলেগ কিবা বুলি কয়, আপোনালোকে কমেণ্ট কৰি জনাবচোন। তো ৰাতিপুৱা সোনকালে উঠিলে মানে অলপ ভাল লাগে মনটো। চ' গেটখন খুলি লওঁ, লগাই থৈ থাকে। আজি আপোনালোকক আমাৰ ঘৰৰ আগফালৰ পৰিৱেশটো অলপ দেখাবলৈ চেষ্টা কৰিম। ভিডিঅ'টো চাই থাকিব শেষলৈকে। বাহিৰলৈ ওলালে এইফালে মেইন ৰোডটো, এইফালে লেফ্ট ছাইডে গ'লে নাহৰকটী আৰু ৰাইট ছাইডে গ'লে পায় মৰাণ। প্ৰথমতে যাম আমি ৰাইট ছাইডে যাম। চ' ৰাইট ছাইডে আছে মৰাণ, যাবলৈ পাৰে মৰাণ গুৱাহাটী। লেফ্ট ছাইডে পৰিৱেশটো অলপ দেখাবলৈ আপোনালোকক চেষ্টা কৰিম। তাৰপাছত এইফালে আছে আমাৰ পথাৰ আছে, পথাৰ এইফালে মানে নৈখন আছে আৰু এইটো ছাইডে দিচাং নৈখন আছে। আগলৈ দেখাই থাকিম, ভিডিঅ'টো চাই থাকিব শেষলৈ। এতিয়া মই লেফ্ট ছাইডে গৈ আছোঁ। লেফ্ট ছাইডে মানে নাহৰকটীয়া যায় আৰু এইফালে যায় দিচাং নৈখন আছে ৰাস্তাটো। আৰু ৰাস্তাৰ কাষৰ পৰা আমাৰ ঘৰটো দেখাই দিছোঁ। এয়া ৱাল দিব পৰা নাই কাৰণে টিপাল লগাই থৈছোঁ, এনেকুৱা দেখে। শিল আছে আৰু আগলৈ গৈ থাকিলে আমি পাম নাহৰকটীয়া। অলপ দেখাবলৈ চেষ্টা কৰিম আমাৰ গাঁৱৰ পৰিৱেশ। মানে এই ফিল্ডখন বিখ্যাত ফিল্ডখন মানে আমাৰ দিচাম ফিল্ডখন। চ' ইয়াতে আমি সৰুৰ পৰা খেলি ডাঙৰ হৈছোঁ। ইয়াতে দেখিছে মানুহবোৰ ওলাই আহিছে আৰু খোজকাঢ়িবলৈ, দৌৰ মাৰিবলৈ। এইখনে হৈছে দিচাম ফিল্ড, য'ত ফুটবল খেল, ক্ৰিকেট খেল। আৰু আমাৰ ওচৰতে আছে এখন সুন্দৰ বিহমপুৰ সত্ৰ। এই সত্ৰখন ইয়াত দেখিছে আপোনালোকে। আমাৰ ইয়াতে 3খন ফিল্ড আছে। ইয়াতে এখন দিচাম ফিল্ড, এইখনত যিখনত বজাৰ হয়। তাৰপাছত আগত আছে যিখনত আমাৰ বিহুৰ মেলা হয়, যিখনত বজাৰ বহে, মানে সাপ্তাহিক বজাৰ বহে, মানে বাগানীয়া বজাৰ। আহি পাইছোঁহি য'ত বিহু মেলা হ'ব আমাৰ, আৰু প্ৰতি বছৰে আমাৰ বিহু মেলা পাতে। চ' সেই ফিল্ডখন হৈছে এইখন। আৰু আমাৰ গাঁৱৰ পৰিৱেশটো দেখিলে কি সুন্দৰ, মানে ৰাস্তাৰ কাষতে সকলোলৈ যাবলৈ সুবিধাটো আছে। এতিয়া আহি পালোহি আৰু এই ফিল্ডখনৰ কাষতে আছে আমাৰ নামঘৰটো। আগতে দেখাইছিলোঁ আপোনালোকক বিহু যেতিয়া আখৰা হৈ আছিলে, ঢোলৰ আখৰা। চ' সেইটো নামঘৰটো। বিহু কলীয়াপানী আঞ্চলিক ৰঙালী বিহু সন্মিলন আছে 27, 28, 29 বহাগ আৰু 11, 12, 13 মে' 2023। আপোনালোকক ইয়াতে নিমন্ত্ৰণ জনালোঁ, আপোনালোকে চাবলৈ আহিব। আমাৰ এইখন বিহুমেলা ফিল্ড ইয়াতে হ'ব। এইফালে আছে পথাৰখন। এইফালে গ'লে আপোনাৰ চাচনি, এইফালে প্ৰায় চাচনি ভাগি আছে আৰু কোনো প্ৰব্লেম নাই। ৰাস্তাৰ মেইন ৰাস্তাৰ কাষতে। এইফালে এতিয়া আগলৈ গৈ থাকিলে মৰাণ, এইফালে মৰাণ গুৱাহাটী এইফালে চব পাব। আৰু এইফালে হয় নাহৰকটীয়া। মই 15 দিন থাকিলে সোনকালে ঘৰত উঠোঁ। সোনকালে উঠিলে নিজৰ স্বাস্থ্যটোৰ কাৰণে অলপ খোজকাঢ়ি দৌৰ মাৰি দিওঁ, ভাল লাগে। আৰু ডিউটি টাইমতো ডাইৰেক্ট কামলৈ যাবলগীয়া হৈ যায়। উঠি 5টা বজাত উঠোঁ যদিও। চাইডে আপোনালোকে দেখিবলৈ পাইছে, এইটো চাইডে আছে আমাৰ বাগানৰ ষ্টাফবিলাক আছে। এইফালে মানে আদিবাসী লোকসকল আছে এইফালে। আৰু এইটো চাইডে আমাৰ ঘৰবিলাক আছে। আমি খুব সুন্দৰভাৱে মানে মিলা প্ৰীতিৰে থাকোঁ ইয়াতে। এইফালে আছে গোটেই আদিবাসী মানুহ আছে। আৰু আপোনালোকক কোৱাৰ্টাৰৰ ভিতৰত অলপ দেখাবলৈ চেষ্টা কৰিম বেলেগ এটা ভিডিঅ'ত। আগতে খুব ধুনীয়া হ'ল আগতকৈ কোৱাৰ্টাৰবিলাক, মানে ভিতৰবিলাক মানে ৰাস্তাটো খুব ধুনীয়াকৈ বনালে। ধুনীয়াকৈ বনাম, ভিডিঅ'টো আপোনালোকে চাব। আজি আগলৈ গৈ আছোঁ। আগত আমাৰ দলংখন আছে, ব্ৰিজ এখন আছে।
এখন দেখামগৈ আপোনালোকক, চাই থাকক ভিডিঅ'টো শেষলৈ। এই ৰাস্তাটো মানে 4 লেন হ'বলৈ গৈ আছে। প্ৰায় এই ঘৰখিনি দেখিছে, ঘৰখিনিৰ মাজেৰে মানে যাব বুলি কৈছে। তেতিয়া অন কৰি নগ'লোঁ, গৰু সোমালে দিব মোক। আমাৰ দলংখন দেখাওঁ, আগত আছে এখন দিচাং নৈৰ ওপৰত যিখন দলং আছে, যিখন দলঙত ময়ো কাম কৰিছিলোঁ এটা টাইমত দলংখন বনাওঁতে। সেই দলংখন আপোনালোকক দেখাবলৈ গৈ আছোঁ, চাই থাকক। দেখা পালোঁ সুন্দৰ জন্তু এটা, যিটো আমি সচৰাচৰ দেখা নেপাওঁ। সেইটো ঘোঁৰা এটা সোমাই আছে, পোহনীয়া ঘোঁৰা চাগে। আৰু মই পঢ়া LP স্কুলখন, এইখন হৈছে মই পঢ়া LP স্কুলখন। আৰু এতিয়া আপোনালোকে যিটো ৰাস্তা একদম চুনচান দেখিছে, মানে ঠাণ্ডা, পৰিৱেশটো ঠাণ্ডা লাগিছে। সেইটো কিন্তু আৰু অলপ দেৰি পাছত ইমানেই ব্যস্ত হৈ যাব ইয়াত। এতিয়া ৰাতিপুৱা বুলি বহুতেই ঠাণ্ডা হৈ আছে পৰিৱেশটো, মানে গাড়ী ঘোঁৰা অলপ কম হৈ আছে। কিন্তু আৰু অলপ দেৰি পাছত এই ৰাস্তাটো মানে খোজ কাঢ়িবলৈ প্ৰব্লেম হৈ যায়। দেখা পাইছে এইখিনি চব দিচাং পানী ভৰি পৰে। অলপ দেৰি পাছত আপোনালোকে মানে যেতিয়া বাৰিষাৰ দিনত আহে, দিচাং নৈ পানী সোমাই যায় ইয়াতে। তো মই কাম কৰা দলংখন পালোহি আৰু অলপ দেখাবলৈ চেষ্টা কৰিম, আপোনালোকে চাই থাকিব দলংখন। এতিয়া শুকাই আছে, পানী ইমান নাই। দলংখন যিখনত ময়ো কাম কৰিছিলোঁ এদিন, যেতিয়া কলেজত পঢ়ি আছিলোঁ, মানে কলেজত পঢ়ি থাকোঁতে এইখনত কাম কৰিছিলোঁ, ৰেলিংবিলাক লগোৱাত। দলংখনত পানী বেছি নাই, কি দেখিছে শুকাই আছে। এই ৰেলিংবিলাক লগোৱাওঁতে মই কাম কৰিছিলোঁ মানে। আৰু এইফালে দেখিছে আপোনালোকে আচাবাম চাহ বাগিচা, বহুত ডাঙৰ বাগিচা। আপোনালোকে এদিন বজাৰলৈ যাওঁতে দেখাইছিলোঁ পৰিৱেশটো, দেখিছে। আৰু মোৰ গাঁৱলৈ, মোৰ ঘৰলৈ যদি কোনোবাই আহে, তেতিয়া মানে ক'বলৈ যাবলৈ হ'লে কোনো প্ৰব্লেম নাই, কোনো অসুবিধা নহয় আৰু একদম ভিতৰৰ পৰা আহিব নালাগে গাড়ী ধৰিবৰ কাৰণে, উঠিবৰ কাৰণে। জাষ্ট ঘৰৰ পৰা গেটৰ বাহিৰলৈ ওলালে আৰু গাড়ীত উঠিব পাৰিব আপোনালোকে লগে লগে। নিজৰ গাঁওখন সকলোৰে প্ৰিয়, নিজৰ জন্মভূমিখন সকলোৰে মৰমৰ আৰু সকলোৰে প্ৰিয়। তেনেকৈ মোৰ গাঁওখনো বহুত প্ৰিয়। মোৰ গাঁওখনলৈ আহিলে কোনো অসুবিধাৰ সন্মুখীন নহয়, আপোনালোকে বিন্দাছ আহিব পাৰে। আৰু গাড়ী ঘোঁৰাৰ কাৰণে একো প্ৰব্লেমেই। যেতিয়া কলেজত পঢ়ি আছিলোঁ তেতিয়া মই পাৰ্ট টাইম জব কৰিছিলোঁ, কিছুমান জব কৰিছিলোঁ। আৰু এতিয়া সেই জববিলাকৰ কথা মনত পৰে কেতিয়াবা। কি জব কৰিছিলোঁ ক'ম আপোনালোকক কেতিয়াবা মই মোৰ জীৱনত কিছুমান কথা। যাবলৈ ভয়, সেইকাৰণে দূৰৰ পৰা অলপ পোহনীয়া ঘোঁৰা হয়, এইটো কোনোবাই মেলি দিছে চাগে সেইটো। আৰু এটা কথা, গাঁওবিলাকত মানে এটা কথা মন কৰিবলগীয়া, যে গাঁওবিলাকত প্ৰায় টকোপাতৰ ঘৰ, বাঁহৰ ঘৰ নাইকিয়া হ'বলৈ ধৰিছে। আৰু যিটো আমেজ টকোপাতৰ ঘৰ, বাঁহৰ ঘৰত থাকিবলৈ মজা লাগে, যিমান অট্টালিকা হ'লেও সেই মজাটো পোৱা নাযায় সেই পকা ঘৰবিলাকত। কিন্তু আমাৰ গাঁৱতো প্ৰায় মানে গাঁৱতে পকা ঘৰ হ'বলৈ ধৰিছে আৰু বাঁহৰ ঘৰ নোহোৱা হ'বলৈ ধৰিছে। আৰু এইফালে যায় দিচাং নৈখন, বেছি দূৰ যাব নালাগে দিচাং নৈ। আৰু এফালে এজন বিশেষ ব্যক্তি আপোনালোকক দেখাম, সেইজন জুম কৰি দিছোঁ অলপ, কোৰ মাৰিলেই দেখিছে আপোনালোকে। আৰু আজিৰ ভিডিঅ'টোত আমাৰ গাঁওখন অলপ দেখাবলৈ চেষ্টা কৰিলোঁ। গোটেই গাঁওখন নহয় আৰু প্ৰায় অলপ দেখাবলৈ চেষ্টা কৰিছোঁ। আৰু গাঁৱৰ আগফালৰ পৰিৱেশটো কেনেকুৱা ধৰণৰ দেখে, আপোনালোকে ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাব। আৰু অলপ ভাগৰ লাগিলে, দৌৰ চৰ মাৰি দিলোঁ ফিল্ডখনত। আজি ভিডিঅ'টো ইমানখিনিয়ে, আৰু অলপ দেখাবলৈ চেষ্টা কৰিলোঁ। ভিডিঅ'টো কেনেকুৱা পালে আপোনালোকে কমেণ্ট কৰি জনাব। আৰু ভিডিঅ'টোলৈ নতুনকৈ আহিছে যদি চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, যাতে আমাৰ পৰিয়ালটো ডাঙৰ হয়। জয় আই অসম।